আজি 15 মাৰ্চ সোমবাৰ আকাশবাণী কেন্দ্ৰৰ পৰা প্ৰকাশ পোৱা আজিৰ প্ৰধান বাতৰিকেইটা হৈছে দেশৰ চাৰিখন ৰাজ্য অসম পশ্চিমবংগ তামিলনাডু আৰু কেৰালাৰ লগতে কেন্দ্ৰ শাসিত অঞ্চল পুডুচেৰীত অনুষ্ঠিত হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান তুংগত দ্বিতীয় খবৰটো হৈছে অহা পাঁচ বছৰৰ ভিতৰত অসমৰ বানপানী সমস্যা সমাধান কৰা হ'ব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আশ্বাস প্ৰদান তৃতীয় খবৰটো হৈছে অসমৰ বৰ্তমান বিজেপি চৰকাৰৰ বিৰুদ্ধে ব্যৰ্থ হোৱাৰ অভিযোগ তুলি কংগ্ৰেছৰ অভিযোগনামা প্ৰকাশ চতুৰ্থ খবৰটো হৈছে অসম বিধানসভাৰ আগন্তুক নিৰ্বাচনৰ বাবে ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ যোৱাকালি প্ৰাৰ্থীৰ নাম ঘোষণা আৰু বহুতো খবৰ আপোনাৰ মাজত লৈ আছোঁ দৈনিক বাতৰি চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰক দেশৰ চাৰিখন ৰাজ্য অসম পশ্চিমবংগ তামিলনাডু আৰু কেৰালাৰ উপৰিও কেন্দ্ৰশাসিত অঞ্চল পুডুচেৰীত অনুষ্ঠিত হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ বাবে প্ৰচাৰ অভিযান তুংগত উঠিছে প্ৰতিদ্বন্দ্বিতা কৰা দলসমূহৰ উপৰিও নিৰ্দলীয় প্ৰাৰ্থীসকলে ভোটদাতাক আকৰ্ষিত কৰাৰ বাবে নানা ধৰণে প্ৰচাৰ অভিযান চলাই থকা পৰিলক্ষিত হৈছে অসম বিধানসভা নিৰ্বাচনত দিন চমু চাপি অহাৰ লগে লগে ৰাজ্যত ব্যাপক ৰূপত নিৰ্বাচনী প্ৰচাৰ অভিযান চলি আছে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীসকলে যোৱাকালি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে নিৰ্বাচনী প্ৰচাৰ অভিযান চলায় গৃহমন্ত্ৰীগৰাকীয়ে যোৱাকালি মাৰ্গাৰিটা আৰু নাজিৰাৰ দুখনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে সেইদৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে বিশ্বনাথ গহপুৰ আৰু দেৰগাঁৱত দলীয় প্ৰাৰ্থীসকলে প্ৰচাৰ চলায় মাৰ্গাৰিটাত বিজেপিৰ প্ৰাৰ্থী ভাস্কৰ শৰ্মা আৰু নাজিৰাত ময়ূৰ বৰগোহাঁইৰ হৈ গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰাৰ বিপৰীতে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে বিশ্বনাথৰ প্ৰাৰ্থী প্ৰমোদ বৰঠাকুৰ গহপুৰৰ প্ৰাৰ্থী উৎপল বৰা আৰু দেৰগাঁও সমষ্টিৰ প্ৰাৰ্থী ভৱেন বৰালীৰ হৈ প্ৰচাৰ অভিযান চলায় অহা 17 মাৰ্চত অমিত শ্বাহ পুনৰ অসমলৈ অহাৰ কথা সেইদিনা তেওঁ মাজুলীত কমতে সৰ্বানন্দ সোণোৱাল আৰু শদিয়াৰ প্ৰাৰ্থী বলিন চুটিয়াৰ হৈ প্ৰচাৰ চলাব ইয়াৰ উপৰি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আৰু মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান নিৰ্বাচনী প্ৰচাৰ অভিযানৰ বাবে আজি অসমলৈ আহিব শ্ৰীনাড্ডাই ঢকুৱাখানাত নৱকুমাৰ দলে চতিয়াত পদ্ম হাজৰিকা আৰু বৰচলাত গণেশ কুমাৰ লিম্বুৰ হৈ প্ৰচাৰ চলাব সেইদৰে শ্ৰী চৌহানে নাৰকটীয়াৰ প্ৰাৰ্থী তৰংগ গগৈ দুলিয়াজানৰ প্ৰাৰ্থী তেৰজ গোৱালা আৰু ডিব্ৰুগড়ৰ প্ৰাৰ্থী প্ৰশান্ত ফুকনৰ হৈ প্ৰচাৰ চলাব কংগ্ৰেছ দলৰ জ্যেষ্ঠ নেতা জিতেন্দ্ৰ সিং ৰিপুণ বৰা আৰু গৌৰৱ গগৈয়ে নিজ দলৰ হকে প্ৰচাৰ চলাই আছে দলৰ জ্যেষ্ঠ নেতা তথা ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে যোৱাকালি ডিব্ৰুগড়ৰ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে একেদৰে AIUDF অসম গণ পৰিষদ BPF অসম জাতীয় পৰিষদ ৰাইজৰ দল আৰু বাও দলসমূহৰ উপৰিও অন্যান্য ৰাজনৈতিক দলৰ লগতে নিৰ্দলীয় প্ৰাৰ্থীসকলেও প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে গৃহমন্ত্ৰী অমিত শ্বাহে কয় যে ভাৰতীয় জনতা পাৰ্টীয়ে পুনৰ শাসনত অধিষ্ঠিত হ'লে অসমৰ বানপানীৰ সমস্যা সমাধান কৰিব যোৱাকালি মাৰ্গাৰিটাৰ এখন নিৰ্বাচনী সভাত ভাষণ দি তেওঁ কয় যে NDA চৰকাৰে অহা 5 বছৰৰ ভিতৰত অসমৰ বানপানীৰ সমস্যা সমাধান কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ আনহাতে গহপুৰৰ এখন নিৰ্বাচনী সভাত ভাষণ দি প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কয় যে কেন্দ্ৰৰ মোদী চৰকাৰে ৰাজ্যখনৰ জনসাধাৰণৰ জীৱন ধাৰণৰ মান যথেষ্ট উন্নত কৰিছে আৰু ভৱিষ্যতে উন্নয়নৰ এই ধাৰা পূৰ্ণগতিত অব্যাহত থাকিব তেওঁ লগতে কয় যে কেন্দ্ৰৰ মোদী চৰকাৰ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত অসম চৰকাৰৰ প্ৰচেষ্টাত অসমৰ আন্তঃগাঁথনি খণ্ডত বৰ্তমান যথেষ্ট উন্নত হৈছে কংগ্ৰেছ দলে অসমৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে এলানি অভিযোগ উত্থাপন কৰিছে দলৰ প্ৰেছ বাৰ্তা এখনত উল্লেখ কৰা মতে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ অসমৰ দায়িত্বত থকা সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে যোৱাকালি গুৱাহাটীৰ ৰাজীৱ ভৱনত আৰু ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ সিং বাঘেলে ডিব্ৰুগড়ত এই অভিযোগনামা সন্নিৱিষ্ট পুস্তিকা প্ৰকাশ কৰে অভিযোগনামাত ৰাজ্যখনত শাসনাধিষ্ঠিত চৰকাৰ কেতবোৰ বিষয়ত বিফল হোৱাৰ অভিযোগ কৰা হৈছে এই বিষয়সমূহ হৈছে জাতি মাটি ভেটিৰক্ষা অসম্পূৰ্ণ নাগৰিকপঞ্জী নিবনুৱা সমস্যা সমাধানত ব্যৰ্থ নিয়োগৰ ক্ষেত্ৰত দুৰ্নীতি অসমৰ সম্পদৰাজিৰ অপব্যৱহাৰ চিণ্ডিকেট ৰাজ মূল্যবৃদ্ধি চাহ শ্ৰমিকৰ সমস্যাৰ প্ৰতি দৃষ্টিহীনতা জনজাতিকৰণৰ সমস্যা বানপানী আৰু খহনীয়া সমস্যা অবৈধ বিদেশী প্ৰব্ৰজনত ব্যৰ্থতা কৃষিজাত সামগ্ৰীৰ ন্যূনতম মূল্য নিৰ্ধাৰণত ব্যৰ্থ আদি উল্লেখ কৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 18 মাৰ্চ তাৰিখে কৰিমগঞ্জৰ ভাতগ্ৰামত অসম বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান আৰম্ভ কৰিব এই উপলক্ষে নিৰাপত্তাৰ ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে হেলিপেড পৃথক প্ৰৱেশ তথা প্ৰস্থান পথকে ধৰি সকলো স্থানতে কাৰ্যকৰী হোৱাকৈ বিভিন্ন নীতি নিৰ্দেশনা জাৰি কৰা হৈছে বিহাৰৰ বিজেপি নেতা মনোজ শৰ্মাৰ নেতৃত্বৰ এটা দলে প্ৰস্তুতি সম্পৰ্কীয় কাম কাজ নিৰীক্ষণৰ বাবে ইতিমধ্যে কৰিমগঞ্জত উপস্থিত হৈছে এই সন্দৰ্ভত কৰিমগঞ্জৰ উপায়ুক্ত অনবামুথন MPয়ে কয় যে জিলা প্ৰশাসনে নিৰাপত্তা সুনিশ্চিত কৰিবলৈ সকলো প্ৰচেষ্টা অব্যাহত ৰাখিছে
বৰপেটা জিলাত 1,757 জন ভোটাৰে পোষ্টেল বেলটেৰে ভোটদানৰ বাবে আবেদন দাখিল কৰা বুলি জিলা উপায়ুক্ত মুনীন্দ্ৰ শৰ্মাই আদৰি কৰিছে। যোৱাকালি উপায়ুক্তৰ কাৰ্যালয়ত আয়োজিত এক সংবাদমেলত তেওঁ কয় যে অহা 24, 25 আৰু 26 মাৰ্চত বিশেষ ভোটগ্ৰহণকাৰী দলে আবেদনকাৰী ভোটাৰ সদস্যৰ ঘৰে ঘৰে গৈ ভোটগ্ৰহণ কৰিব। তাৰ বাবে প্ৰয়োজনীয় বিষয়া কৰ্মচাৰীৰ 120টা দল সাজু কৰা হৈছে। প্ৰাথমিকভাৱে 88টা দলে কামত নিয়োজিত কৰা হ'ব। ইয়াৰ উপৰি এইবেলি নির্বাচন আয়োগের দ্বারা স্বীকৃতিপ্রাপ্ত সাংবাদিকসকলেও পোস্টেল বেল্টর জড়িয়ে ভোটাধিকার সাব্যস্ত করব। নির্বাচন মুক্ত আর নিকাভাবে অনুষ্ঠিত করার স্বার্থ বরপেটা জেলা প্রশাসনে অবৈধ সুরা আর নিচাজাতীয় সামগ্রীর বিরুদ্ধে ব্যাপক অভিযান অব্যাহত রাখিছে। আনহাতে ফ্লাইং স্কোয়াড আর স্থির নিরীক্ষক বাহিনীর দ্বারা মুঠ 29,03,100 টাকা জব্দ করা হয়েছে। আনহাতে রাজ্যিক নির্বাচন বিভাগের এক প্রেস বার্তাত কয় যে যোৱা দুদিনত নির্বাচন বিভাগে রাজ্যখনৰ বিভিন্ন প্রান্ত রাজহুৱা স্থানৰপৰা সরকারি আঁচনি আদিৰ প্ৰচাৰ ফলক বেনার হোডিং আদি আঁতৰ কৰাৰ লগতে বিভিন্ন স্থানত অঙ্কিত তেনে ধৰণৰ দেৱালয়সমূহ মুচি পেলোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। সেই অনুসৰি আজিলৈকে 50,927 হোডিং বেনার, 73,469 পোষ্টাৰ আঁতৰোৱা হয়। সমাগত অসম বিধানসভা নির্বাচনের পরিপ্রেক্ষিতত হাফলঙত নির্বাচনী পর্যবেক্ষক বি আর বিনোদর আগমন উপলক্ষে এখন সভা অনুষ্ঠিত করা হয়। সভাখনত উপায়ুক্ত তথা রিটার্নিং বিষয়া পল বরুয়া, সহকারী রিটার্নিং বিষয়া রাজীব রয়কে ধরে নির্বাচন সুচারুরূপে অনুষ্ঠিত করবলে গঠিত কৌসুমর সংযোগী তথা ভারপ্রাপ্ত বিষয়াসক উপস্থিত থাকে। পর্যবেক্ষকগুলিয়ে নিরপেক্ষ আর স্বচ্ছভাবে শান্তিপূর্ণ পরিবেশত নির্বাচন অনুষ্ঠিতকরণ অনুষ্ঠিত করবলে নির্বাচনের প্রস্তুতি সম্পর্কে বুঝ লয় আর সংশ্লিষ্ট বিষয়াসক প্রয়োজনীয় নির্দেশ দিয়ে। ভোটগ্রহণের দিনটকে ধরে নির্বাচনের সময়সত নির্বাচনী বিষয়া তথা জনসাধারণের নিরাপত্তা আর সুরক্ষা অনুষ্ঠিত করবলে জ্যেষ্ঠ আরক্ষী বিষয়াসর সঙ্গে আলোচনাত মিলিত হয় আর গৃহীত ব্যবস্থা সম্পর্কে সন্তোষ প্রকাশ করে। ইতিমধ্যে জেলা দুর্যোগ ব্যবস্থাপনা বিভাগক বরষুণ বতরের বাবে উদ্ভব হবপরা যিকোনো পরিস্থিতির মুখোমুখি হবপরাক সাজু হয়ে থাকবলে নির্দেশ দিয়া হয়েছে। অসম বিধানসভার আগন্ত নির্বাচনের বাবে ভারতীয় জনতা পার্টি আর অসম গণ পরিষদে নিজ নিজ দলের যাকালি প্রার্থীর তালিকা ঘোষণা করেছে। ভারতীয় জনতা পার্টিয়ে 17টা সমষ্টির প্রার্থীর তালিকা ঘোষণা করার উপরও গণ পরিষদে 13টা সমষ্টির নিজ দলের প্রার্থীর নাম ঘোষণা করেছে। ভারতীয় জনতা পার্টির কালি সন্ধ্যা নতুন দিল্লিত দলের রাষ্ট্রপতি জে পি নাড্ডার অধ্যক্ষতায় অনুষ্ঠিত কেন্দ্রীয় নির্বাচন সমিতির বৈঠকত এই তালিকার চূড়ান্ত রূপ দিয়া হয়। বৈঠকত প্রধানমন্ত্রী নরেন্দ্র মোদী, কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আর প্রতিরক্ষা মন্ত্রী রাজনাথ সিংকে ধরে দলের কেবাগারকীয় জ্যেষ্ঠ নেতা উপস্থিত থাকে। যোৱাকালি প্রকাশিত তালিকা অনুযায়ী দক্ষিণ হালমারা সমষ্টিত আসাদুল ইসলাম ধুবুরী, ডক্টর দেবময় সান্নাল, গোলগঞ্জত অশ্বিনী রয় সরকার, বিলাহীপাড়া পশ্চিম সমষ্টিত ডক্টর আবু বক্কর সিদ্দিক, বিলাহীপাড়ার পূবত অশোক সিংগি, বিজনীত অজয় কুমার রয় দুধনৈত, শ্যামজিৎ রাভা, জলেশ্বরত ওসমান গনি, সর্বগত অধ্যাপক শঙ্কর চন্দ্র দাস, জুনিয়াত শহীদুল ইসলাম, বাগপরত হাসিনারা খাতুন, পলাশবাড়ীত হেমাঙ্গ ঠাকুরিয়া, দিসপুরত অতুল বরা, গুয়াহাটী পূবত সিদ্ধার্থ ভট্টাচার্য, হাজত সুমন হরিপ্রিয়া, বরক্ষেত্রীত নারায়ণ ডেকা আর ধর্মপুরত চন্দ্রমোহন পাটোয়ারি। আনহাতে যোৱাকালি অসম গণ পরিষদে ঘোষণা করা 13 জনীয় প্রার্থীর তালিকা অনুযায়ী বঙাইগাঁওত ফণীভূষণ চৌধুরী, ছয়গাঁও ডক্টর কমলাকান্ত কলিতা, গুৱাহাটী পশ্চিমত রমেন্দ্র নারায়ণ কলিতা, উত্তর অভয়াবরী ভূপেন রয়, মানকাছাৰত জাভেদ ইসলাম, দক্ষিণ অভয়াবরীত পুনেন্দ্র মণিক, গোৱালপাৰা পূবত জ্যোতিষ দাস, গোৱালপাৰা পশ্চিমত শেখ শাহ আলম, ভবানীপুরত ডক্টর রঞ্জিত ডেকা, বরপেটাত গুণীন্দ্রনাথ দাস, সরুক্ষেত্রীত কল্পনা পাটোয়ারি, চেঙা সমষ্টিত রবিউল হুসেন আর বক সমষ্টিত জ্যোতিপ্রসাদ দাস। ভারতে যাকালি দিনটলৈ দেশত প্রস্তুত করা 5,81,00,000 পালিতকৈও অধিক কোভিড প্রতিষেধক বিশ্বর প্রায় 71খন দেশক যোগান ধরেছে। ইয়ার ভিতর 81,00,000 অধিক পালি 37খন দেশলৈ সাহায্য হিসাবে বিনামূল্যক প্রেরণ করার বিপরীতে কোভেক্সর বিশেষ যোগান প্রক্রিয়ার অধীনত আন 31খন দেশলৈ 1,65,00,000 পালি প্রতিষেধক প্রেরণ করা হয়েছে। ভ্যাকসিন মৈত্রী আঁচনির অধীনত প্রারম্ভিক অবস্থাত সাহায্য হিসাবে প্রতিষেধক লাভ করবলগিয়া কেইখনমান দেশ হল বাংলাদেশ, মিয়ানমার, নেপাল, ভুটান, মালদ্বীপ, মরিশাস, শ্রীলঙ্কা, সিসিল, বাহরেইন, ওমান আর আফগানিস্তান। বৈদেশিক পরিক্রমা মন্ত্রালয়ে প্রকাশ করা অনুসরি বিশ্বর 24খন দেশলৈ বাণিজ্যিকভাবেও 3,39,00,000 পালির প্রতিষেধক ইতিমধ্যে প্রেরণ করা হয়েছে।
উল্লেখযোগ্য যে ভাৰতে বিভিন্ন দেশলৈ কোভিড প্ৰতিষেধক যোগানৰ উদ্দেশ্যে ডেৰ মাহতকৈও অধিক দিন পূৰ্বে ভেকচিন মৈত্ৰী আঁচনিখন আৰম্ভ কৰিছিল। ভাৰতত প্ৰস্তুত কৰা প্ৰতিষেধক যোগানৰ বাবে কেইবাখনো দেশে জনোৱা অনুৰোধৰ প্ৰতি সঁহাৰি জনাই কেন্দ্ৰীয় চৰকাৰে যোৱা 20 জানুৱাৰীত ভূটান, মালদ্বীপ, বাংলাদেশ, নেপাল, ম্যানমাৰ আৰু ছিচিলিলৈ সাহায্য হিচাপে প্ৰতিষেধক প্ৰেৰণৰ প্ৰক্ৰিয়া আৰম্ভ কৰে। 3 কোটি লোকক কোভিড-19 প্ৰতিষেধক প্ৰদানৰ লক্ষ্য স্পৰ্শ কৰাৰ দিশে ভাৰত অগ্ৰসৰ হৈছে। দেশত ইতিমধ্যে 2,97,00,000 লোকক এই প্ৰতিষেধক প্ৰদান কৰা হৈছে। ভাৰত অতি কম সময়ৰ ভিতৰত ইমান বৃহৎ সংখ্যক লোকক কোভিড প্ৰতিষেধক প্ৰদান কৰাৰ বিশ্বৰ অন্যতম দেশৰূপে পৰিগণিত হৈছে। 16 জানুৱাৰীত স্বাস্থ্যকৰ্মীসকলক চিটা প্ৰদানেৰে দেশত ইতিমধ্যে বিশ্বৰ সৰ্ববৃহৎ কোভিড প্ৰতিষেধক প্ৰদান অভিযান আৰম্ভ কৰা হৈছিল। এই অভিযানৰ অধীনত যোৱা 2 ফেব্ৰুৱাৰীৰ পৰা আশাৰীৰ যোদ্ধাসকলক ইতিমধ্যে কোভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে আৰু 1 মাৰ্চৰ পৰা 60 বছৰ ঊৰ্ধৰ সকলো ব্যক্তি তথা বিভিন্ন ৰোগত আক্ৰান্ত 45 বছৰ ঊৰ্ধৰ ব্যক্তিসকলক প্ৰতিষেধক প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে কোভিড প্ৰতিষেধক প্ৰদান অভিযানৰ শেহতীয়া পৰ্যায় আৰম্ভ কৰাৰ মাত্ৰ 13 দিনৰ ভিতৰত 60 বছৰ ঊৰ্ধৰ 78,00,000 আৰু বিভিন্ন ৰোগত আক্ৰান্ত 45 বছৰ ঊৰ্ধৰ প্ৰায় 13,86,000 লোকক এই প্ৰতিষেধকৰ প্ৰথম পালি প্ৰদান কৰা হৈছে। ইফালে দেশত কোভিড-19ৰ পৰা আৰোগ্যৰ হাৰ 96.75% বৃদ্ধি পাইছে। স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে যোৱা 24 ঘণ্টাত 16,638 গৰাকী ৰোগীক চিকিৎসালয়ৰ পৰা অব্যাহতি দিয়া হৈছে। ইয়াকে লৈ দেশত বৰ্তমানলৈ সুস্থ হৈ উঠা লোকৰ সংখ্যা 1,09,89,000 অতিক্ৰম কৰিছে। ইয়াৰ বিপৰীতে বিগত 24 ঘণ্টাত 85,320 জন লোক নতুনকৈ ৰোগৰ দ্বাৰা আক্ৰান্ত হয়। দেশত বৰ্তমান মুঠ আক্ৰান্তৰ প্ৰায় 2,10,000 লোক চিকিৎসাধীন হৈ আছে। দেশত বৰ্তমানলৈ এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা 1,58,604 জন হৈছে। ভাৰতৰ নিৰ্বাচন আয়োগৰ নিৰ্দেশমৰ্মে মৰিগাঁৱৰ উপায়ুক্ত লীনা দাস আৰু অতিৰিক্ত উপায়ুক্ত দেৱজানী চৌধুৰীক অসম চৰকাৰৰ কৰ্মচাৰী প্ৰশাসন বিভাগলৈ বদলি কৰা হৈছে। ইতিমধ্যে সীমাৰেখা ভূঞাই মৰিগাঁৱৰ উপায়ুক্তৰ দায়িত্বভাৰ গ্ৰহণ কৰিছে।